মৰাণত গাঁৱে গাঁৱে স্বাস্থ্য বিভাগৰ বিনামূলীয়া স্বাস্থ্য শিবিৰ। ৰাজ্যত বানপানীৰ পিছত এতিয়া জাপানীজ এনকেফেলাইটিছ, কোভিড আদি কৰি বিভিন্ন ৰোগৰ ভয়াৱহতাৰ ওপৰত লক্ষ্য কৰি মাওমৰা সমষ্টি অন্তৰ্গত পাঠাকুৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ সহযোগত থানপথাৰ উপস্বাস্থ্য উদ্যোগত মিছন 4G নামৰ এক কাৰ্যসূচীৰে গাঁৱে গাঁৱে বিনামূলীয়া স্বাস্থ্য পৰীক্ষা শিবিৰ আয়োজন কৰি গাঁৱৰ ৰাইজ উপকৃত হ'ব পৰাকৈ স্বাস্থ্য সেৱা আগবঢ়ায়। লগতে গাঁৱৰ ৰাইজক হৈ থকা বিভিন্ন ৰোগৰ সন্দৰ্ভত সজাগতা সভা আয়োজন কৰি সজাগতাৰ সৃষ্টি কৰে। আমি চৰাইদেউ জিলাৰ পাঠাকুৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অধীনত থানপথাৰ উপস্বাস্থ্য কেন্দ্ৰত যোগেদি আমি মিছন 4G নামৰ এটা কাৰ্যসূচী আমি ৰূপায়ণ কৰিবলৈ লৈছোঁ। মিছন 4G হৈছে যে 4টা জি সমাহাৰ, অৰ্থাৎ সেই 4টা জি হৈছে গাঁৱে গাঁৱে ঘৰে ঘৰে। এই কাৰ্যসূচীটোৰ যোগেদি আমি আমাৰ স্বাস্থ্য উপকেন্দ্ৰৰ অধীনৰ কেওখন গাঁৱলৈকে গৈ আমি ৰাইজৰ দুখ দুৰ্দশা বা ৰাইজৰ স্বাস্থ্যৰ যিখিনি ব্যৱস্থা সেই ব্যৱস্থাখিনি আমি জানিবলৈ চেষ্টা কৰিছোঁ আৰু তাতে আমি গৈ ৰাইজৰ যি অসুখ অসুবিধা হৈ আছে সেইখিনি আমি উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছোঁ, যাৰ যোগেদি ৰাইজে যাতে সু চিকিৎসা লাভ কৰিব পাৰে সেইকাৰণে আমি চেষ্টা কৰিছোঁ। আৰু এই ক্ষেত্ৰত আমাৰ বৰ্তমানৰ যিগৰাকী আমাৰ চৰাইদেউ জিলা স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালক মহোদয় আছে, আমাৰ চৰাইদেউ জিলাৰ স্বাস্থ্য বিভাগৰ যিগৰাকী আমাৰ প্ৰকল্প পৰিচালক বিষয়া আছে অভিজিৎ শৰ্মা ডাঙৰীয়া, আমাৰ পাঠকুৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ ডাক্তৰ এছ ডি এম এন এছ অ' ডাক্তৰ নিৰঞ্জন দাস ডাঙৰীয়া, আমাৰ বি পি এম মাধুৰ্য গগৈ ডাঙৰীয়া, তেওঁলোকৰ যিখিনি অনুপ্ৰেৰণা সেই অনুপ্ৰেৰণাত আমি উৎসাহিত হৈ আচলতে এনেধৰণৰ কাৰ্যসূচী আমি নিজাববীয়াকৈ ল'বলৈ এটা সাহস পাইছোঁ, যিটোৰ যোগেদি আমাৰ অলপ দিনৰ আগতে পাঠাকুৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ তৰফৰ পৰা প্ৰতিপালনম নামৰ এটা কাৰ্যসূচী আমি ৰূপায়ণ কৰি জজলি চাব চেণ্টাৰৰ যোগেদি চাব চেণ্টাৰৰ প্ৰত্যেকখন গাঁৱতে সেই ব্যৱস্থাটো লৈছিলোঁ। ঠিক তাৰ অনুকৰণেৰে আমি আজি স্বাস্থ্য উপকেন্দ্ৰৰ তৰফৰ পৰা নিজাববীয়াকৈ এই 4G কাৰ্যসূচী গ্ৰহণ কৰি সমগ্ৰ অঞ্চলৰ ৰাইজৰ ঘৰে ঘৰে গৈ আমি গাঁৱে গাঁৱে গৈ তেওঁলোকৰ আমি যিখিনি জ্বৰ হৈ আছে, যিখিনি আমাৰ বিভিন্ন ৰোগত আক্ৰান্ত হৈ আছে, সেই লোকসকলক আমি উদ্ধাৰ কৰি তেওঁলোকে কি পদ্ধতিৰে চিকিৎসাখিনি সুচিকিৎসা পাব পাৰে তাৰ ব্যৱস্থাখিনি আমি কৰি দিবলৈ চেষ্টা কৰিছোঁ। আৰু ইতিমধ্যে আমি কালিৰ পৰা এই প্ৰগ্ৰেমটো আৰম্ভ কৰিছোঁ। কালি আপোনালোকক আমি জনাবলৈ পাই ভাল পাইছোঁ যে কালি আমি যিখন গাঁৱত গ'লোঁ তাতে আমি 3টা হাইড্ৰছিল কেছ উদ্ধাৰ কৰিবলৈ সক্ষম হ'লোঁ। কালি তাতে আমি এটা আমি লেপ্ৰ আপোনাৰ ফাইলেৰিয়া কেছ উদ্ধাৰ